নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাৰু পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে নেকি? কমেণ্ট এটা কৰি জনাব। যদি আপোনালোকৰ পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে তেন্তে আপোনালোকৰ কাৰণে দুটাকৈ ভাল খবৰ ওলাইছে। পাঞ্জাব নেশ্যনেল বেংকৰ ফালৰ পৰা আপোনালোকলৈ দুটাকৈ ভাল খবৰ ঘোষণা কৰিছে। তো সেই ভাল খবৰ দুটানো কি, মই আজি আপোনালোকক তাৰ ওপৰতে জনাওঁ। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আপোনালোকৰ কাৰণে ওলোৱা সেই দুটা ভাল খবৰটো কি জানিবৰ কাৰণে। তো মই শ্ৰীপাঞ্জাৱী গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতো এইটো চেনেলত পাই থাকিবৰ কাৰণে। পাঞ্জাব নেশ্যনেলৰ তৰফৰ পৰা জনাইছে যে পাঞ্জাব নেশ্যনেলৰ যিসকল নেকি কনজিউমাৰ আছে, যিসকল নেকি গ্ৰাহক আছে, তেওঁলোকে এতিয়া পাঞ্জাব নেশ্যনেল বেংকৰ ব্ৰাঞ্চত, পাঞ্জাব নেশ্যনেল বেংকৰ বি চি এজেণ্টৰ ওচৰত, মানে পাঞ্জাব নেশ্যনেল বেংকৰ চি এছ চি চেণ্টাৰত, বা পাঞ্জাব নেশ্যনেল বেংকৰ পি এন বি ওৱান এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি বা ইণ্টাৰনেট বেংকিং ব্যৱহাৰ কৰি এতিয়া চৰকাৰী দুখন আঁচনিৰ সুবিধা ল'ব পাৰিব বুলি জনাইছে। দুখন চৰকাৰী আঁচনিৰ বিশেষ সুবিধা ল'ব পাৰিব পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট থকা লোকসকলে। এতিয়া সেই বিশেষ দুটা সুবিধানো কি, চৰকাৰী আঁচনি দুটানো কি, যি দুটা আঁচনি পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট থকা সকলে সহজতে ল'ব পাৰিব নিজৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি। তো সেই সুবিধাকেইটা হৈছে, প্ৰথমটো হৈ গ'ল প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা, দ্বিতীয়টো হৈ গ'ল প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা। এতিয়া বীমাৰ কথা কোৱাৰ লগে লগে বহু লোকৰ হয়তো খং উঠিছে আৰু বহুলোকে হয়তো ভিডিঅ'টো স্কিপ কৰিবলৈ লৈছে। কিন্তু স্কিপ নকৰিব, প্ৰথমে আপোনালোকে বেনিফিটকেইটা চাই লওক আৰু তাৰ পাছত আপোনালোকক মই ইয়াৰ ওপৰত জনাই আছোঁ। প্ৰথমখন আঁচনিৰ বেনিফিট হৈ গৈছে, আপোনালোকে প্ৰত্যেক বছৰে মাত্ৰ 436 টকা দিব লাগে। যিসকলৰ বয়স 18-50 বছৰ তেওঁলোকে তেওঁলোকৰ মানে লাইফ ইঞ্চুৰেঞ্চ হিচাপে 2,00,000 টকা পাব মাত্ৰ 436 টকা পাৰ ইয়েৰ পে'মেণ্ট কৰিলে। দ্বিতীয়খন আঁচনি হৈছে প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা, যিখনত যদি কাৰোবাৰ এক্সিডেণ্ট হয় তেনে তেখেতক ইঞ্চুৰেঞ্চ কৰিব 2,00,000 টকাৰ আৰু তেখেতৰ প্ৰিমিয়াম হৈছে মাত্ৰ 20 টকা। এতিয়া বন্ধু বান্ধৱীসকল, এই দুখন আঁচনিৰ বিষয়ে মই পুংখানুপুংখভাৱে ভিডিঅ' বনাই আপোনালোকক নজনালোহেঁতেন। আগৰ এই আঁচনিকেইখন অলৰেডি আগৰ পৰাই চলি আহিছে। এই দুখন আঁচনি ল'বৰ কাৰণে আপোনালোকে অনলাইনত নিজেই এপ্লাই কৰিব পাৰে। কিন্তু কি কাৰণে আপোনালোকক এই দুখন আঁচনিৰ বিষয়ে জনাইছোঁ, ৰিচেণ্টলি মোৰ এজন লগৰ বন্ধুৰ দেউতাকৰ এক্সিডেণ্ট হয় আৰু সেই এক্সিডেণ্টত তেখেতে কি কৰিলে, প্ৰথমে চৰকাৰী হস্পিটেলত লৈ গ'ল। চৰকাৰী হস্পিটেলত যেতিয়া নেকি লৈ গ'ল, লৈ যোৱাৰ পাছত মানে ইমান বৰ বিশেষ ভাল ট্ৰিটমেণ্ট দিয়া নাই। যেনেকৈ নেকি নৰ্মেল আপোনাৰ এক্সিডেণ্ট কেছবিলাকত মানে কেছবিলাক আহে ঠিক তেনেকৈ ট্ৰিট কৰিছে, কিন্তু কেছটো অকণমান জটিল কেছ আছিলে। আপোনাৰ বুকুত তেজ জমা হৈছে আৰু আমাৰ কঁকালত যি নেকি দুখন প্লেট থাকে, তো এখন প্লেট সম্পূৰ্ণৰূপে ভাঙি গৈছে। মানুহজন মানে থাকিব পৰা নাই, একদম অৱস্থা বেয়া হৈ গৈছে। তো তেখেতৰ কি হৈছে, এতিয়া তাতে মানে ভাল চিকিৎসা নকৰাৰ কাৰণে এখন প্ৰাইভেট হস্পিটেলত আনিব লগা হ'ল আৰু সেই প্ৰাইভেট হস্পিটেলখনত তেখেতৰ প্ৰায় 500,000 টকা খৰচা হ'ব বুলি কৈছে। এতিয়া তেওঁলোকৰ ফেমিলিটো ইমান এটা ভাল ফেমিলি নহয় যে 500,000 টকা ক'লেই আৰু ঘচকৈ উলিয়াই দিব। এনেকুৱা এটা ফেমিলি, মধ্যবিত্ত ফেমিলি, যিটো ফেমিলিয়ে নেকি 500,000 টকা গোটাবৰ কাৰণে যথেষ্ট পৰিমাণৰ কষ্ট কৰিব লাগিব। তো তাৰ পাছতেই এই দুখন আঁচনিৰ বিষয়ে মই আপোনালোকক জনাম বুলি ভাবিলোঁ। এতিয়া এই এনেকুৱা ধৰণৰ আঁচনিবিলাক বা এনেকুৱা ধৰণৰ সুবিধাবিলাক যদি আপোনালোকে সময়মতে লৈ ৰাখে, তেতিয়া ভৱিষ্যতলৈ কি হয়, যদি ইন ফিউচাৰ প্ৰব্লেমত পৰে তেন্তে আপোনালোকে সেই প্ৰব্লেমত টকাৰ অসুবিধাৰ সন্মুখীন হ'ব নালাগে। এতিয়া এই দুখন আঁচনিয়ে কি কৰিব, আপোনাৰ যদি এক্সিডেণ্ট হয় তাত আপোনালোকে 2,00,000 টকাৰ আপোনালোকে বীমা পাব আৰু লাইফ ইঞ্চুৰেঞ্চ হিচাপে আপোনালোকে 2,00,000 টকা, মানে টোটেল 4,00,000 টকাৰ আপোনালোকে বীমা লাভ কৰিব এই আঁচনিখনৰ পৰা, এই আঁচনি দুখনৰ পৰা। অকল এনেকুৱা ধৰণৰ আঁচনিয়ে নহয়, আমি পাৰিলে হেল্থ ইঞ্চুৰেঞ্চ লৈ ৰাখিব লাগে। হেল্থ ইঞ্চুৰেঞ্চবিলাক প্ৰত্যেক মাহে বেছি প্ৰিমিয়াম দিব নালাগে। আপোনালোকে প্ৰত্যেক মাহে 500-600 টকা প্ৰিমিয়াম দি 1-2 কোটি টকালৈকে আপোনালোকে কভাৰেজ লাভ কৰিব পাৰে। যি হস্পিটেলতেই নহওক, ভাৰতবৰ্ষৰ তাতেই আপোনালোকে চিকিৎসা কৰিব পাৰে 1 টকাও খৰচা নকৰাকৈ। তো এনেকুৱা ধৰণৰ যিবিলাক নেকি বীমা থাকে সেইবিলাক আমি লৈ থোৱাটো অত্যন্ত প্ৰয়োজনীয়। মোৰো এনেকুৱা ধৰণৰ একো বীমা নাই, এনে বাকী বেলেগ বীমা আছে কিন্তু হেল্থ ইঞ্চুৰেঞ্চ এটাও নাই।
তো হেলথ ইনস্যুরেন্স এটা ময়ো এটা লম বলি ভাবিছো এই বিশেষক এই দুটা আৰু এটা অন্য হেলথ ইনস্যুরেন্স মই খুব হুনকালে লৈ আছো কাৰণ আপোনালোকে লোক হেলথ ইনস্যুরেন্স বহুতেই প্ৰয়োজনীয় যদি হেলথ ইনস্যুরেন্স লৈ ৰাখে আপোনালোকে ভৱিষ্যতে সমস্যাৰ সন্মুখীন হ'ব নালাগে আপোনালোকৰ কিবা যদি বেমাৰ আজাৰ হয় আপোনালোকৰ যদি কিবা হঠাৎ হৈ যায় কাৰ কেতিয়া কি হয় কোনো ক'ব নোৱাৰে ন তো সেই মানুহজনৰ খুব সুন্দৰ আছিলে লক্ষী পূজাৰ দিনাখন আৰামছে ঘৰৰ আগফালে ৰৈ আছিলে ইফালৰ পৰা আহি বাইক এখনে খুন্দিয়াই থৈ গ'ল গতিকে মানুহৰ কেতিয়া ক'ত কি হৈ যায় কোনো ক'ব নাই তো সেইমতে সেইকাৰণে মোৰ মতে হেলথ ইনস্যুৰেঞ্চ এটা বিৰাটেই দৰকাৰ য'ত নেকি অতি কমেও আপোনালোকে 10 লাখ টকাৰ কভাৰ পায় মানে 10 লাখ টকাৰ আপোনালোকে সুবিধা পায় তো তেনেকুৱা ধৰণৰ এটা হেলথ ইনস্যুৰেঞ্চৰ দৰকাৰ তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আপোনালোকক ইয়াকেই জনাব লগা আছিলে তো আপোনালোকেও কৰক হেলথ ইনস্যুৰেঞ্চ বেছি টকা নহয় প্ৰত্যেক বছৰে 500 টকামান দিব লাগিব 500 টকাটো বেছি ডাঙৰ কথা নহয় প্ৰত্যেক মাহে আপোনালোকে 10 টকাকেও যদি থৈ যায় তেনেও কিমান হ'ব 120 টকা মানে আপোনালোকে প্ৰত্যেক মাহে 50 টকামানকৈ যদি থৈ যায় ধুনীয়াকৈ আপোনালোকে এবছৰত ইনস্যুৰেঞ্চৰ পইচাটো দি দিব পাৰিব তো আজিৰ ভিডিঅ'টো মানে পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ কথা আছিলে ভিডিঅ' বাকী ধন্যবাদ জয় অসম